তেনেকেতো ক্ষমা বিচাৰিলে মই নামানো, মোক ডাইৰেক্টলি অপেন ক্ষমা বিচাৰিবলৈ দিয়ে। আহি আছিলোঁ নবোদয়, ডিং নবোদয় স্কুললৈ, ষ্টুডেণ্ট লৈ, নবোদয় স্কুলত ষ্টুডেণ্টলৈ আহি থাকোঁতে মোৰ আগত 6-7খনমান গাড়ী আছিলে। গাড়ী থাকোঁতে আগৰ গাড়ীখনে খাৰা ব্ৰেক মাৰি দিলে, খাৰা ব্ৰেক মাৰি দিয়াৰ পিছত মানে গোটেইখন গাড়ী কণ্ট্ৰল কৰিব পৰা নাই ব্ৰেকটো, যে ইখনে সিখনক খুন্দা মাৰিছে, সিখনে ইখনক খুন্দা মাৰিছে। লাষ্ট টাইমত লাষ্টত ময়ে আছিলোঁ, মই বলেনখনত গৈ পেলাই খুন্দা মাৰিছোঁ। এইপিনে আপোনাৰ বাওঁ ছাইডেও কাটিব নোৱাৰিলোঁ, ডাউন ছাইডেও কাটিব নোৱাৰিলোঁ, কাৰণ ডাইৰেক্ট নামাৰিলে মোৰ বাট স্কুলৰ ষ্টুডেণ্ট ক্ষতি হৈ যায়, সেইকাৰণে মই ডাইৰেক্ট গাড়ীখনতে খুন্দা মাৰিবলগীয়া হৈছে। তাৰ পিছৰ পৰিস্থিতি কি হৈছিল? পিছৰ পৰিস্থিতি যেতিয়া খুন্দা মাৰিলোঁ, তেওঁ বাপেকে গাড়ীত বলেনহৰ পৰা নামি আহি পেলাই মোক ষ্টেঙৰ পৰা নমাব বিচাৰিছে, মই নমা নাছিলোঁ। পিছত তেওঁ যুঁজ অৱস্থাই নমালে, মই নামি আহিলোঁ। নামি আহিছে তেওঁ জীয়েকে মোক বুকুত থাপ মাৰি ধৰিলে, ধৰি পেলাই বাওঁ ছাইডে ৰাস্তাত কাষত লৈ গৈছে, নি পেলাই তেওঁ ধৰি আছে বুকুত। মোক বহুত পাব্লিকে কৈছে যে বুকুৰ পৰা ই দিয়ক, ড্ৰাইভাৰজনক বুকুৰ পৰা ই দিয়ক, নাই তাই কোনো বুদ্ধি নহ'ল। মা তেওঁ মাকেও কৈছে, মাকক ওলোটা ধমকিয়ে দিছে যে নেৰো মই। তাৰপিছত সাংবাদিক গ'ল, সাংবাদিক যোৱাৰ পিছতো সাংবাদিকেও কৈছে এৰিবলৈ, নাই তেওঁ নেৰে। পিছত পুলিচৰ মানুহ গৈছে, পুলিচৰ মানুহ যোৱাৰ পিছতহে তেওঁ মোক বুকুৰ পৰা এৰিছে, পিছত পুলিচে মোক থানালৈ লৈ আহিছে। তেনেকৈতো ক্ষমা বিচাৰিলে মই নামানো, মোক ডাইৰেক্টলি অপেন ক্ষমা বিচাৰিবলৈ দিয়ে। প্ৰশাসনটো একো গুৰুত্বই দিয়া নাই, আমি যেতিয়া কহৰা থানাত আছিলোঁ আমাক তেওঁলোককহে গুৰুত্ব দি আছে, নাই তাৰ আগতে সিহঁত তেওঁলোকে মাৰিছে, তেওঁলোকে মাৰাৰ পিছতহে মই মাৰিছোঁ। আগন্তুক পৰিৱৰ্তন এতিয়া ৰূপন দা আহি আছে, তেওঁ কি সিদ্ধান্ত লয় তাৰপিছতে জনাব পৰা যাব। আহি আছিলোঁ নবোদয়, ডিং নবোদয় স্কুললৈ, ষ্টুডেণ্টলৈ, নবোদয় স্কুলত ষ্টুডেণ্টলৈ আহি থাকোঁতে মোৰ আগত 6-7খনমান গাড়ী আছিলে। গাড়ী থাকোঁতে আগৰ গাড়ীখনে খাৰা ব্ৰেক মাৰি দিলে, খাৰা ব্ৰেক মাৰি দিয়াৰ পিছত মানে গোটেইখন গাড়ী কণ্ট্ৰল কৰিব পৰা নাই ব্ৰেকটো, যে ইখনে সিখনক খুন্দা মাৰিছে, সিখনে ইখনক খুন্দা মাৰিছে। লাষ্ট টাইমত লাষ্টত ময়ে আছিলোঁ, মই বলেনখনত গৈ পেলাই খুন্দা মাৰিছোঁ। এইপিনে আপোনাৰ বাওঁ ছাইডেও কাটিব নোৱাৰিলোঁ, ডাউন ছাইডেও কাটিব নোৱাৰিলোঁ, কাৰণ ডাইৰেক্ট নামাৰিলে মোৰ বাট স্কুলৰ ষ্টুডেণ্ট ক্ষতি হৈ যায়, সেইকাৰণে মই ডাইৰেক্ট গাড়ীখনতে খুন্দা মাৰিবলগীয়া হৈছে। তাৰ পিছৰ পৰিস্থিতি কি হৈছিল? পিছৰ পৰিস্থিতি যেতিয়া খুন্দা মাৰিলোঁ, তেওঁ বাপেকে গাড়ীত বলেনহৰ পৰা নামি আহি পেলাই মোক ষ্টেঙৰ পৰা নমাব বিচাৰিছে, মই নমা নাছিলোঁ। পিছত তেওঁ যুঁজ অৱস্থাই নমালে, মই নামি আহিলোঁ। নামি আহিছে তেওঁ জীয়েকে মোক বুকুত থাপ মাৰি ধৰিলে, ধৰি পেলাই বাওঁ ছাইডে ৰাস্তাত কাষত লৈ গৈছে, নি পেলাই তেওঁ ধৰি আছে বুকুত। মোক বহুত পাব্লিকে কৈছে যে বুকুৰ পৰা ই দিয়ক, ড্ৰাইভাৰজনক বুকুৰ পৰা ই দিয়ক, নাই তাই কোনো বুদ্ধি নহ'ল। মা তেওঁ মাকেও কৈছে, মাকক ওলোটা ধমকিয়ে দিছে যে নেৰো মই। তাৰপিছত সাংবাদিক গ'ল, সাংবাদিক যোৱাৰ পিছতো